নমস্কার এতিয়া বাতৰিলৈ আপোনাক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা আজিৰে পৰা ৰাজ্যত নতুন এছঅপি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰকাশ কৰিলে নতুন এছঅপি ব্যাপক শিথিলতা অনা হৈছে কোভিড নিয়মত নিশা 9 বজাৰ পৰা পুৱা 5 বজালৈ হাইন্ড ৱাইন বলবৎ হ'ব নিশা 8 বজালৈ দোকান বজাৰ খুলিব পাৰিব আন্তঃজিলা যাতায়াত সম্পূৰ্ণ খোলা দিয়া হৈছে বাছত 100% যাত্ৰী নিব পাৰিব বাছত থিয় কৰাই কেৱল যাত্ৰী নিব নোৱাৰিব যাত্ৰী আৰু চালকে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক এপালি ভেকচিন লোৱাটো বাধ্যতামূলক কৰা হৈছে তিনি দিনৰ ভিতৰত সকলোৱে ভেকচিন ল'ব লাগিব আৰু যিসমূহ নীতি নিয়ম আছে সেইসমূহ আখৰে আখৰে মানিব লাগিব আৰু যদি নীতি নিয়মসমূহ নামানে তেনেহলে বাছ চালকসকলৰ ক্ষেত্ৰত বিশেষকৈ লাইচেন্স বাতিল কৰা হ'ব বুলিও উল্লেখ কৰা হৈছে ৰাজ্যক কোভিড নিয়ম মানিবলৈ আহ্বান জনাইছে স্বাস্থ্যমন্ত্ৰীয়ে ইফালে উচ্চতৰ মাধ্যমিক স্নাতক আৰু স্নাতকোত্তৰৰ অন্তিম বৰ্ষৰ শ্ৰেণী খুলিব শিক্ষক কৰ্মচাৰীৰ ভেকচিন লোৱাটো বাধ্যতামূলক ভেকচিন নোলোৱাসকলক তিনি দিনৰ সময় এটা শ্ৰেণীত 30ৰ পৰা অধিক ছাত্ৰ ছাত্ৰী নাথাকিব 18 বছৰৰ বাবে 2-3 মাহ থকাসকলকো অনুমতি হোষ্টেলত 2 পালি ভেকচিন লোৱাটো বাধ্যতামূলক 6 ছেপ্টেম্বৰৰ পৰা পাঠদান আৰম্ভ হ'ব সাপ্তাহিক বজাৰৰ ক্ষেত্ৰত স্থানীয় প্ৰশাসনে সময় দিব 6 ঘণ্টাৰ বাবে হাট বজাৰ খোলাৰ অনুমতি সভা সমিতিত 50 জন লোকৰ অনুমতি সভা পাতিবলৈ স্থানীয় থানাত অৱগত কৰিলেই হ'ব সভা পাতিবলৈ অনুমতি লোৱাৰ বিশেষ কোনো প্ৰয়োজন নাই সভাত 200 জন লোক হ'লে ডিচিৰ অনুমতি লাগিব বিবাহ আৰু অন্ত্যেষ্টিক্ৰিয়াত 50 জনৰ অনুমতি প্ৰধান ধৰ্মীয় অনুষ্ঠানত ঘণ্টাত 40 জনক অনুমতি বিমানবন্দৰত 2 পালি ভেকচিন লোৱাসকলক ৰেহাই 2 পালি লোৱাসকলৰ পৰীক্ষা নহয় বিমানবন্দৰত 1 পালি লোৱাসকলৰ বাবে পৰীক্ষা বাধ্যতামূলক 1 পালি ভেকচিন লোৱা কৰ্মচাৰী কাৰ্যালয়লৈ আহিব লাগিব কাৰ্ফিউ ইয়াৰ আগতে 7 বজাৰ পৰা আছিল 7 বজাৰ পৰা থকা কাৰ্ফিউ আমি 9 বজালৈ লৈ গৈছোঁ নিশা 9 বজাৰ পৰা ৰাতিপুৱা 5 বজালৈ 8 ঘণ্টাৰ কাৰণে কাৰ্ফিউ থাকিব আৰু নিশা 8 বজালৈকে দোকান বজাৰ সকলোখিনি খোলা থাকিব প্ৰত্যেক চৰকাৰী কাৰ্যালয়ৰ মুৰব্বীজনে তেখেতৰ নিজৰ কাৰ্যালয়ৰ এখন সকলো কৰ্মচাৰীৰ তালিকা প্ৰস্তুত কৰিব লাগিব কোনজন কৰ্মচাৰীয়ে কেতিয়া প্ৰতিষেধক লৈছে প্ৰথমটো কেতিয়া লৈছে দ্বিতীয়টো কেতিয়া লৈছে দ্বিতীয়টো যদি লোৱা নাই তেতিয়াহ'লে সেইটো সময়মতে সেই প্ৰতিষেধক দিয়া ঠিক কৰিব লাগিব কেনেবাকে যদি কোনোবাই এতিয়াও এপালিও লোৱা নাই তেওঁক 3 দিনৰ ভিতৰত প্ৰতিষেধক দি কাৰ্যালয়ত কাম কৰিবলৈ আনিব লাগিব আমি আন্তঃজিলা যাতায়াত প্ৰাইভেট ছেক্টৰ বা পাব্লিক ছেক্টৰ 2টা খণ্ডতে সকলো যান বাহন আমি মুকলি কৰি দিবলৈ বিচাৰিছোঁ আৰু ইয়াত 100% মানে 100% আসনত যাত্ৰী থাকিব পাৰিব তেওঁলোকে মাস্ক পৰিধান কৰিব লাগিব আৰু এই মাস্ক পৰিধান কৰি এই যাত্ৰী অহা যোৱা কৰিব লাগিব কিন্তু এজনো থিয় হৈ যোৱা যাত্ৰী তাত অতিৰিক্তভাৱে উঠিবলৈ দিয়া নহ'ব আৰু সেইখিনি প্ৰত্যেক যাৰ যাৰ দায়িত্ব আছে পৰিবহণ বিভাগকে ধৰি তেওঁলোকে ইয়াত পৰীক্ষা কৰিব আৰু পৰীক্ষা কৰি কঠোৰভাৱে ব্যৱস্থা গ্ৰহণ কৰিব যদি অতিৰিক্তভাৱে থিয় হৈ কোনো যাত্ৰী আনে তেতিয়াহ'লে গাড়ীৰ লাইচেন্স আৰু ড্ৰাইভাৰৰ লাইচেন্স আটাইখিনিৰ ওপৰতে আমি যাবতীয় ব্যৱস্থা অতিৰিক্তভাৱে মানে আমি কেনচেল পৰ্যন্ত চূড়ান্ত সিদ্ধান্ত ল'ব পাৰিব যে কমেও 1 পালি প্ৰতিষেধক লোৱা যাত্ৰীয়েহে এই মানে যাত্ৰীবাহী বাছত যাব পাৰিব আমি 2 পালি প্ৰতিষেধককে নিশ্চিত কৰিবলৈ গৈছোঁ কিন্তু কথা হ'ল কি 1 পালি লোৱাৰ পিছত 8 পালি লোৱাৰ যিহেতু এটা নিৰ্দিষ্ট সময় থাকে গতিকে সেই 2য় পালিটো আমি খুব জোৰকে বলবৎ কৰিবলৈ বিচৰা নাই হয়তো কিছুদিনৰ পিছত সেইটো আমি বলবৎ কৰিব পৰা যাব নতুন এছঅপি প্ৰকাশ হ'ল আৰু এতিয়া সময় হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰৰ কেনেধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়া সেয়া জনাবলৈ আমাৰ সাংবাদিকসকল লাইভত আছে নগাঁৱৰ পৰা আছে নীলোৎপল বৰা আৰু গহপুৰৰ পৰা আছে পলাশ ফুকন প্ৰথমে আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ কাষলৈ গৈছোঁ নীলোৎপল নতুন এছঅপি প্ৰকাশ হ'ল তাৰ পাছত কেনেধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়া জনসাধাৰণৰ মাজত ব্যৱসায়ীসকলৰ মাজত বাছ চালক বা বাছ মালিকসকলৰ মাজত প্ৰাঞ্জল নতুন এছঅপি প্ৰকাশ হৈছে আৰু নতুন এছঅপি প্ৰকাশ হোৱাৰ পিছতেই বৰ্তমান যিহেতু ক'ব লাগিব যে
প্রায় দীর্ঘদিন ধরে যখন লোকে এসওপির বাবে যথেষ্ট সমস্যাত ভুগিছিলে তেওঁলোকৰ প্ৰতিক্ৰিয়া আমি জানিবলৈ চেষ্টা কৰিম। আমি বৰ্তমান ব্যৱসায়ীসকলৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। আমি যে আমি বৰ্তমান নগাঁৱৰ নতুন বজাৰত উপস্থিত আছোঁ আৰু মই এগৰাকী ব্যৱসায়ী আছে, মই আপোনাৰ বাবে জানিবলৈ চেষ্টা কৰিম। আপুনি ব্যৱসায় কৰে যিহেতু যি এছ অ' পি আছিলে সেই এছ অ' পি অনুসৰি আপোনালোকে সোনকালে দোকান বন্ধ কৰিব লাগে, কিন্তু এতিয়াৰ পৰা কিন্তু ন বজালৈকে ন বজাৰ পিছতহে সান্ধ্যায়নৰ ব্যৱস্থা কৰা আছে, আঠ বজালৈকে দোকান খুলিব পাৰিব, গতিকে নিশ্চয়কৈ সকাহ হ'ব আপোনালোকে। বহুত সকাহ হ'ব এছবিখনে আপোনালোকক সুখী এখন সুখী হয় নিশ্চয়। মই দেখুৱাইছোঁ যিসকল ক্ষুদ্ৰ ব্যৱসায়ী আছে তেওঁলোকৰ পৰা ভাষ্য সংগ্ৰহ কৰিছোঁ, কিন্তু মই মই দেখুৱাইছোঁ বৰ্তমান ইয়াত নগাঁৱত যি বৰ্তমান নতুন এছ অ' পি যিহেতু আজিৰ পৰা প্ৰকাশ পোৱা হ'ব, মই দেখুৱাইছোঁ যিসকল যি বাছ বৰ্তমান চলিবলৈ দিয়া হৈছে 100% যাত্ৰীয়ে বাছ চলাব পাৰিব, নিশ্চয়কৈ বাছ চলাসকলৰ বাবেও এয়া এটা ভাল খবৰ। কিন্তু আমি বিভিন্ন লোকৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছোঁ আৰু দেখুৱাই আছোঁ বৰ্তমান যিহেতু আজি পৰা কিছুদিন পূৰ্বে যথেষ্ট শিথিল কৰা হৈছিলে, তথাপিও কিন্তু যিসকল লোক আছে মই তেওঁৰ পৰা মই এগৰাকী আন এগৰাকী বাই মই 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 দেখুৱাই আছোঁ বৰ্তমান আৰু যিসকল ব্যৱসায়ী আছে ব্যৱসায়ীসকলৰ পৰা যেনিবলৈ চেষ্টা কৰিম। মই এখন ইয়াত এখন ব্যৱসায়িক এখন দোকান আছে, মই ব্যৱসায় প্ৰতিষ্ঠান আছে, মই সেইখনৰ পৰা যেনিবলৈ চেষ্টা কৰিম। মই দেখুৱাইছোঁ নগাঁও এখন এম বি ফুড মাৰ্ট নামৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠান, মই সেই প্ৰতিষ্ঠানখনৰ পৰা যেনিবলৈ চেষ্টা কৰিম ইয়াত কেনেকুৱা কি প্ৰভাৱ পৰিছে, নতুন এছ অ' পিৰ প্ৰভাৱ কেনেকুৱা পৰিছে মই আপোনাৰ পৰা ব্যৱস্থা কৰিম। আজিৰ পৰা নতুন এছ অ' পি ঘোষণা কৰা হৈছে, আজিৰ পৰা 9 বজাত দোকান 8 বজালৈকে দোকান খোলা হ'ব, বাছৰ আন্ধ্ৰ জিলা যাতায়াত খুলি দিয়া হৈছে ইণ্টাৰ ডিষ্ট্ৰিক্ট, গতিকে নিশ্চয়কৈ সুবিধা হ'ব আপোনালোকৰ। আপোনালোকে ব্যৱসায় কৰে দোকান সদায় সোনকালে বন্ধ কৰিব লাগে, যথেষ্ট অসুবিধাও হয়, আজিৰ পৰা কিন্তু 8 বজালৈকে দোকান খুলিব পাৰিব, কি কয়? ভালেই হ'ল, সেইটো চবৰ কাৰণে ভাল হ'ল, মানুহবিলাক প্ৰব্লেম নহ'ব, ৰাস্তাটো কম হ'ব, মানুহ বস্তু লোৱাৰ কাৰণে প্ৰব্লেম নহ'ব, মানুহৰ ভিৰটো বেছি হৈছিলে আগতে, আগত ভিৰ বেছি হৈছিলে, এতিয়া অলপ চিৰিয়েল হৈ হ'ব, কম মানুহ কম। নিশ্চয় নিশ্চয় পুৰণা এছ অ' পিখনৰ এটা কথা কিন্তু ক'ব লাগিব যে সোনকালে বন্ধ কৰাৰ ফলত যথেষ্ট ভিৰ হয়, যেতিয়া গ্ৰাহকৰ খুব ভিৰ হয় দোকানসমূহত, কিন্তু তাৰ পৰিৱৰ্তে এতিয়াৰ পৰা যিহেতু এছ অ' পি কিছু সময় বহুত যথেষ্ট বৃদ্ধি কৰা হৈছে, নিশ্চয়কৈ এয়া সুবিধা হ'ব, সুবিধাজনক হ'ব। আৰু আমি ইয়াত দেখুৱাই আছোঁ বৰ্তমান নগাঁৱৰ নতুন বজাৰ পৰিৱেশ, নতুন বজাৰত আমি দেখুৱাইছোঁ সকলো সুখী নতুন এছ অ' পিক লৈ, কিন্তু যি শিথিলতাৰ কথা কোৱা হৈছে সেই শিথিলতাসমূহ কিন্তু মানি চলিব লাগিব, যি যিসমূহ সাৱধানতাৰ কথা কোৱা হৈছে, কাৰণ ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে মহাৰাষ্ট্ৰ আৰু কেৰেলাত কিন্তু সম্পূৰ্ণভাৱে খুলি দিয়াৰ পিছত কোভিড পুনৰ বৃদ্ধি পাইছিলে, গতিকে সেই ৰাইজে সাৱধানতা মানি চলিব লাগিব, সাৱধানতা অৱলম্বন কৰি কিন্তু নতুন এছ অ' পি যিসমূহ শিথিলতা দিছে সেইসমূহ কিন্তু ৰাইজে উপভোগ কৰিব লাগিব। প্ৰাঞ্জল নিশ্চয় নীলোৎপল, আপুনি লাইনত থাকক আমাৰ সৈতে, এয়া নগাঁৱৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ আৰু এতিয়া সময় হৈছে গহপুৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰৰ। আমাৰ আন এগৰাকী সাংবাদিক পলাশ ফুকন আছে লাইভত। পলাশ, যিহেতু আমি ক্ৰিয়া প্ৰতিক্ৰিয়াসমূহ লৈ আছোঁ জনসাধাৰণৰ ব্যৱসায়ীসকলৰ, কি কয় গহপুৰবাসীয়ে নতুন এছ অ' পি প্ৰকাশ হোৱাৰ পাছত? নিশ্চয়কৈ প্ৰাঞ্জল, বহু অপেক্ষাৰ অন্তত আজি প্ৰকাশ পালে নতুন এছ অ' পি, আৰু যি আন্তঃজিলা যাতায়াত বিশেষভাৱে গুৰুত্ব পাই আছিল আন্তঃজিলা যাতায়াত আজিৰ পৰা খুলি দিয়া হৈছে, 100% যাত্ৰীয়ে আন্তঃজিলা যাতায়াত চলিব পাৰিব, আৰু যি তেওঁলোকে থিয় হৈ আচলতে যাত্ৰী নিব নোৱাৰিব আৰু সেয়া যদি গম পায় তেন্তে তেওঁলোকৰ অনুজ্ঞাপত্ৰ পৰ্যন্ত বাতিল হ'ব পাৰে, আৰু বিশেষকৈ দুচকীয়া বাহনৰ দুজনকৈ লোক যাব পাৰিব আৰু মাস্ক পিন্ধাটো বাধ্যতামূলক। ঠিক সেই একেদৰে যি ধৰ্মীয় অনুষ্ঠানসমূহ প্ৰতি ঘণ্টাত 40 জনে তাত প্ৰৱেশ কৰিব পাৰিব, ঠিক সেই একেদৰে যথেষ্টখিনি আচলতে আজিৰ এছ অ' পিত শিথিলতা অনা হৈছে। আৰু মই উপস্থিত আছোঁ গহপুৰ নগৰত আৰু চালক হওক বা ব্যৱসায়ীসকলক মই প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। প্ৰথমে দেখাইছোঁ এছ অ' পি প্ৰকাশ পোৱাৰ লগে লগে কিন্তু গহপুৰ নগৰত সৰুবৰ বাহন এতিয়া যথেষ্টখিনি ওলাই আহিছে, কাৰণ তেওঁলোক দীৰ্ঘ সময়ৰ অন্তত আজি নতুন এছ অ' পি প্ৰকাশ পোৱাৰ লগে লগে এনেদৰে সৰুবৰ বাহন লৈ সকলোবিলাক ওলাই আহিছে, কাৰণ বহু সময় ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছিল আৰু বিশেষকৈ দোকানসমূহ যি 8 বজালৈকে খোলাৰ অনুমতি প্ৰদান কৰিছে ব্যৱসায়ী আছে, আমি তেওঁলোকৰ লগতে আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। আচলতে যিহেতু দাদা কওকচোন, আজি নতুন এছ অ' পি প্ৰকাশ পাইছে ৰাজ্যত, 100% যাত্ৰীয়ে বাছসমূহ চলাচল কৰিব পাৰিব, দোকানসমূহ 8 বজালৈকে খুলিব পাৰিব, কি ক'ব? হয়, আজিৰ পৰা 100% বাছ যাত্ৰী নিব দিছে, এইটো ভাল হৈছে, কাৰণ যোৱাকালিলৈকে সৰু সৰু গাড়ীসমূহে যথেষ্ট বেছিকৈ ভাড়া লৈ আছিলে, আজিৰ পৰা নিশ্চয় প্ৰশাসনেও সেই ক্ষেত্ৰত চকু দিব আৰু গাড়ীৰ মালিকসকলেও ভাড়া কমাই ল'ব, আৰু দোকান পোৱাৰ 8 বজালৈকে খুলিবলৈ দিছে, সেইটো খুব ভাল ব্যৱস্থা হৈছে। বাকী যি মাস্ক পিন্ধাৰ কথা কৈছে, মাস্কটো আমি সকলোৱেতো পিন্ধিয়ে থাকোঁ,
বাকি রাইজৰ ক্ষেত্ৰতো বাকি যাত্ৰীৰ ক্ষেত্ৰতো প্ৰশাসনে চকু দিয়ক, গাড়ীৰ মালিকবিলাকে চকু দিয়ক, তেতিয়া নিশ্চয় ভাল হ'ব। আৰু আমাৰ যদি যি কোভিড নিয়ন্ত্ৰণত আমাৰ সুবিধা হ'ব, আমি সাৱধান নহ'লে কোভিড কোনো কাৰণত নিয়ন্ত্ৰণ নহয় নিশ্চয়কৈ। আৰু আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম, কাৰণ আজি যথেষ্টখিনি সৰু বৰ যান বাহন ওলাই আহিছে, এগৰাকী আমি চালক পাইছোঁ। দাদা অকণমান কওকচোন, যিহেতু আজি নতুন এছঅপি প্ৰকাশ পাইছে, আপোনালোকে 100% যাত্ৰী লৈ বাছসমূহ চলাচল কৰিব পাৰিব, কি এনেকুৱা লাগিছে আজি যিহেতু দীৰ্ঘ সময় আপোনালোক অপেক্ষাত আছিল? ভালেই লাগিছে বা কি ক'ব, তাকে বহুত দিনৰ পৰা লকডাউন লকডাউন বুলিয়ে গ'ল আমাৰ, ধৰক পেছেঞ্জাৰ তেনেকৈ উঠাব পৰা নাই, গাড়ীত ভাড়ালৈ বহুত আপোনালোকৰ ধৰক এনেকৈ হেৰি কয়, ভালেই লাগিছে আজি ওলাই আহিছে বহুত দিনৰ মূৰত। হয় হয়, ভালেই লাগিছে বাৰু। হয় নিশ্চয়কৈ, আমি আচলতে ব্যৱসায়ী হওক বা চালক হওক প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছিলোঁ, প্ৰাঞ্জল সকলোৱে কিন্তু মনত আজি আনন্দ ফূৰ্তি যথেষ্টখিনি আজি নতুন এছ অ' পিত শিথিলতা অনা পৰিলক্ষিত হৈছে। স্বাস্থ্যমন্ত্ৰীয়ে সংবাদমেল সম্বোধন কৰাৰ পাছতে যিখিনি শিথিলতা আনিলে আৰু তাৰ পৰিপ্ৰেক্ষিতত এতিয়া সাধাৰণ যেন জনজীৱন ঘূৰি আহিছে তেনেকুৱা এক পৰিৱেশৰ সৃষ্টি হৈছে গহপুৰত। আৰু কিন্তু এইখিনিতে ক'ব লাগিব, এতিয়াও কিন্তু মাস্ক পিন্ধাটো বাধ্যতামূলক, আৰু কাৰণ এই সময়ছোৱাত বিশেষকৈ আন্তঃজিলা যাতায়াত বন্ধ হৈ থকাৰ ফলত বিশেষকৈ বাছ চালকসকল বা যিসকল হেণ্ডিমেন বা বাছ মালিকসকল পানীত হাঁহ নচৰা অৱস্থা হৈছিল, কিন্তু তেওঁলোকে এতিয়া নতুন আশাৰে নতুন ৰেঙনি দেখিছে। এতিয়া 100% যাত্ৰী লৈ তেওঁলোকে বাছসমূহ চলাচল কৰাব পাৰিব, আৰু এইখিনিতে অতি গুৰুত্বপূৰ্ণ কথা যে কোনো যি থিয় কৰাই কোনো যাত্ৰী নিব নোৱাৰিব, কিন্তু তেওঁলোকৰ সেয়া দেখা পালে প্ৰশাসনে কিন্তু অনুজ্ঞাপত্ৰ পৰ্যন্ত বাতিল হ'ব পাৰে। আৰু যথেষ্ট আচলতে উৎসাহিত দেখা গৈছে গহপুৰ নগৰত, আজি এক স্বাভাৱিক জীৱন যাত্ৰা ঘূৰি আহিছে এই গহপুৰ নগৰলৈ নতুন এছ অ' পি প্ৰকাশ কৰাৰ পাছতে সকলোৰে মনত উৎসাহ আৰু আনন্দ, বিশেষকৈ বাছ চালক আৰু বাছ মালিকসকলৰ যথেষ্ট উৎসাহিত দেখা গৈছে আজি। প্ৰাঞ্জল নিশ্চয় ধন্যবাদ জনাইছোঁ পলাক ফুকন, লগতে ধন্যবাদ জনাইছোঁ নীলোৎপল বৰাকো। এইখিনি তথ্যৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰত আগবঢ়ালোঁ। নগাঁৱৰ পৰিৱেশ আৰু গহপুৰৰ পৰিৱেশ আপোনালোকে দেখিলে, আৰু সকলোৱে এনেধৰণে নিজৰ মনৰ সন্তুষ্টি প্ৰকাশ কৰিছে, আনন্দ প্ৰকাশ কৰিছে, কাৰণ ব্যৱসায়ীসকল বিশেষকৈ বিভিন্ন সমস্যাৰ সন্মুখীন হৈছিল, বাছ চালকসকল বা বাছ মালিকসকল বা যিসমূহ বাণিজ্যিক বাহন আছে সেই বাণিজ্যিক বাহনৰ চালকসকলো ভীষণ সমস্যাৰ সন্মুখীন হৈছিল। এতিয়া সমস্যা বহুখিনি দূৰ হ'ব, কিন্তু জনসাধাৰণে সাৱধানতা বৰ্তাই ৰখাটো প্ৰয়োজন, মাস্ক পৰিধান কৰি ৰখাটো প্ৰয়োজন, চেনিটাইজাৰ বা হাত চাবোনেৰে ধোৱা যি পূৰ্বৰ যিসমূহ নিয়ম নীতি আছিল সেইসমূহ মানি চলাটো প্ৰয়োজন। আৰু বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে, জনাম বাণিজ্যিক বিৰতিৰ পাছত। উভতি আহিছোঁ বাতৰি মাজলৈ। খবৰ গুৱাহাটীৰ উজান বজাৰৰ, য'ত এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। 14 বছৰীয়া কিশোৰীক হত্যা কৰা হৈছে, প্ৰেছাৰ কুকাৰ আৰু পতা গুটিৰে মৰিয়ে মৰিয়ে হত্যা কৰা হৈছে। হত্যা কৰিয়েই পলায়ন কৰিছে হত্যাকাৰীয়ে। হত্যাকাৰীৰ সন্ধানত আৰক্ষী অভিযান চলাই আছে। এক ভয়ংকৰ খবৰ গুৱাহাটীৰ উজান বজাৰৰ, নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে, তাত 14 বছৰীয়া কিশোৰীক হত্যা কৰা হৈছে, প্ৰেছাৰ কুকাৰ আৰু পতা গুটিৰে মৰিয়ে মৰিয়ে হত্যা কৰা হৈছে। হত্যা কৰিয়েই পলায়ন কৰিছে হত্যাকাৰীয়ে। হত্যাকাৰীৰ সন্ধানত আৰক্ষীয়ে অভিযান চলাইছে। আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আছে ফোন লাইনত অধিক জনাবলৈ। বলেন, কি কাৰণ হ'ব পাৰে এই হত্যাকাণ্ডৰ আৰু হত্যাকাৰী প্ৰকৃততে কোন? প্ৰাঞ্জল, এই মুহূৰ্তলৈকে হত্যাকাৰী কোন, ঘটনা কি, এই মুহূৰ্তলৈকে প্ৰাৰম্ভিক পৰ্যায়ত সমগ্ৰ তদন্ত আছে, কিন্তু ক'ব পাৰি এক লমহৰ্ব হত্যাকাণ্ড সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত উজান বজাৰত হৈছে। ভাৰতীয় বাসক যাত প্ৰায় দীৰ্ঘদিন ধৰি ইয়াত ভাৰতীয় হিচাপে বসবাস কৰি আহিছিলে আৰু তেখেতৰ পিতৃ মাতৃ ৰেষ্টুৰেণ্টৰ গৰাকী, গতিকে সেই হেতুকে তেখেতসকলৰ পিতৃ মাতৃ ৰেষ্টুৰেণ্টত আছিলে আৰু তেনে অৱস্থাত নিজ কন্যাক তেখেতৰ বাসক যাত থৈ তেখেতসকলে নিজৰ কৰ্মস্থলীলৈ ওলাই গৈছিলে আৰু তেনে অৱস্থাত প্ৰায় 12:30 বজা সময় এই মুহূৰ্তৰ আনুমানিক সেয়া সময় 12:30 বজামানত তেখেতৰ জেঠাইক যিটো ভাৰতীয় ঘৰত বসবাস কৰে সেই ভাৰতীয় বাসগৃহলৈ আহিছিলে আৰু দেখি তেখেতে প্ৰথমে প্ৰত্যক্ষ কৰিছিলে, তেখেতে প্ৰথমে নিজৰ যেতিয়া বাসগৃহত প্ৰৱেশ কৰিছে তেতিয়া দুৱাৰখন কিছু ফাঁক হৈ আছিলে, দুৱাৰখন কিছু মেল খোৱা আছিলে আৰু তাৰপিছতে প্ৰৱেশ কৰিছিলে আৰু তেনে অৱস্থাত যিগৰাকী কিশোৰী, যিগৰাকী কিশোৰী ডিম্পল কুমাৱত নামৰ যিগৰাকী কিশোৰী 14 বছৰীয়া, সেইগৰাকী কিশোৰীক তেখেতে মাতিছিলে আৰু যেতিয়া মাত কৰিছিলে তেতিয়া কোনো ধৰণৰ যে তেখেতৰ মাতৰ প্ৰতি সঁহাৰি প্ৰদান কৰা হোৱা নাছিলে, 2-3 বাৰ তেনেকৈ
তেখেতক যেতিয়া মাতিছিলে আৰু তাৰ পিছতে কোনো ধৰণৰ সহায় লাভ নকৰাৰ পিছত পুনৰ অসৰলৈ গৈছিলে আৰু অসৰলৈ গৈয়ে সেই ভয়ংকৰ দৃশ্যাংশ চকুত ধৰা পৰিছিলে আৰু সেই ভয়ংকৰ দৃশ্যাংশ আছিলে যে দেহৰ বিভিন্ন স্থানত ক্ষতবিক্ষত অৱস্থাত বিচনাত পৰি আছিলে যিখন খোৱাপাতিৰ যিখন বিচনা সেই বিচনাতেই শুই আছিলে মূৰ তল কৰি যুৱতীয়ে কিশোৰীগৰাকীয়ে শুই আছিলে আৰু দেহৰ বিভিন্ন অংশত ক্ষতবিক্ষত অৱস্থাত আছে ওচৰতে ইতিমধ্যে চকা অস্ত্ৰ আৰু পাতাগুটি তাত ইতিমধ্যে পৰিলক্ষিত কৰা বুলি কৈছে আৰু দেহৰ বিভিন্ন অংশৰ পৰা নিগৰি আছিলে তেজ আৰু তেনে এটা ভয়ংকৰ লমহৰ্ষক দৃশ্যাংশ প্ৰত্যক্ষ কৰাৰ পিছতে গৰাকীয়ে পোনে পোনে তেখেতৰ পিতৃ মাতৃৰ যিখন ৰেষ্টুৰেণ্টত কৰ্মৰত আছে সেই পিতৃ মাতৃৰ ওচৰলৈ দৌৰি গৈছিলে আৰু দৌৰি গৈ পিতৃ মাতৃক যেতিয়া অৱগত কৰা হৈছিলে আৰু সেই অৱগত কৰাৰ পিছতেই পিতৃ মাতৃৰ ঘটনাস্থলীলৈ উপস্থিত হৈছিলে তেখেতৰ বাসগৃহলৈ উভতি আহিছিলে আৰু বাসগৃহলৈ আহি প্ৰত্যক্ষ কৰিছিল সমগ্ৰ ঘটনা আৰু তাৰ পিছতেই এই মুহূৰ্তত সমগ্ৰ উজান বজাৰ অঞ্চলত গুৱাহাটী মহানগৰীত এক চাঞ্চল্য বিৰাজ কৰিছে কিয়নো এই মুহূৰ্তলৈকে আৰক্ষীয়ে য'ত কিশোৰীগৰাকী শুই আছিলে যিখন খোৱাপাতিত আছিলে এই মুহূৰ্তত সেই খোৱাপাতিত থকা বিচনাখনতেই কিশোৰীগৰাকী আছে বাকী আৰক্ষীয়ে প্ৰাথমিক তদন্ত যি পৰ্যায়ত সেই তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে নিৰ্দিষ্ট কথাটোত খোৱাপাতিত থকা কিশোৰীগৰাকীক সেই স্থানলৈকে এই মুহূৰ্তত কোনো লোকক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই নিৰ্দিষ্ট আৰক্ষী যি পৰ্যায়ত তদন্ত কৰিবৰ কাৰণে যিখিনি তথ্য সংগ্ৰহ কৰিবৰ কাৰণে আৰক্ষীৰ যি ব্যৱস্থা সেই ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে সকলো এই মুহূৰ্তত এক উত্তাৱলময় এক পৰিৱেশে এই মুহূৰ্তত বিৰাজ কৰিছে কিয়নো এই শ্লমহৰ্ষক এই ঘটনাৰ আঁৰত আচলতে কি থাকিব পাৰে সকলোৰে মনত এটাই প্ৰশ্ন নিজ পিতৃ মাতৃৰ বাসগৃহৰ পৰা নিজ কৰ্মস্থানলৈ গুচি গৈছিলে আৰু সদায় দৈনন্দিন যি ধৰণৰ তেখেতসকলৰ ৰুটিন বা তেনেকুৱা ধৰণৰ কৰ্মৰ কাৰণে তেখেতসকলে ওলাই যায় আজিও সেই গতানুগতিক এখন ৰুটিন তেখেতসকল ফলো কৰি আজিও ওলাই গৈছিলে নিজ কৰ্মস্থানলৈ আৰু কৰ্মস্থানলৈ ওলাই গৈ তেখেতসকলে ভবা নাছিলে যে তেখেতসকলে উভতি আহি তেখেতৰ নিজ কন্যাক আকৌ দেখা নাপাব বা তেনেকুৱা এটা লোমহৰ্ষ হত্যাকাণ্ড সংঘটিত কৰাৰ দৃশ্যসমূহ তেখেতৰ প্ৰতিচ্ছবি চকুৰ সন্মুখত ধৰা পৰিব তেখেতসকলে তেনেকুৱা কোনো কেতিয়াও ভবা নাছিলে কিন্তু সেয়াই যেন বাস্তৱ হৈছে সেয়াই সত্য আৰু সেই সত্যৰ এই ঘটনাৰ পিছতে এতিয়া সমগ্ৰৰূপে দেখিব পোৱা গৈছে এক গোটেই উজান বজাৰ অঞ্চলতে এক বিৰাজ কৰিছে চাঞ্চল্য বিৰাজ কৰিছে আৰু এই ঘটনাৰ এই মুহূৰ্তত উচিত তদন্তৰ দাবী কৰিছে আৰু দোষীক কাৰাগাৰত কৰি উচিত শাস্তি বিহাৰ দাবী উত্থাপন কৰিছে কিন্তু এই মুহূৰ্তলৈকে পিতৃ মাতৃ বা তেখেতৰ যিসকল স্থানীয় লোক আছে এই স্থানীয় লোকৰ এই মুহূৰ্তলৈকে এই ঘটনাৰ আঁৰত কিবা সন্দেহ কৰিব পৰা কিবা বিষয় থাকিব বুলি তেখেতসকলৰ মনে এই মুহূৰ্তলৈকে কোৱা নাই কোনো ব্যক্তি কোনো লোক এই মুহূৰ্তত কি ঘটনাত আচলতে থাকিব পাৰে সেয়া তেখেতসকলে এই মুহূৰ্তলৈকে অনুমান কৰা নাই ঘটনা আচলতে গৃহত চুৰি কৰিবলৈ কোনো লোক আহিছিল নেকি আৰু তাৰ পিছতে সেই দৃশ্যাংশ ধৰা পৰাৰ পিছতে আচলতে কিশোৰীগৰাকীক টাৰ্গেট কৰি লোৱা হৈছিল নেকি দুৰ্বৃত্তই নে অইন কিবা এয়াও এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন পদক হিচাপে থিয় দিছে কাৰণ গৃহত থকা যি দুটা গডৰেজ আছিলে সেই গডৰেজ দুটা সম্পূৰ্ণৰূপে খুলি দিয়া হৈছিলে গডৰেজ দুটাৰ পৰা সম্পূৰ্ণ যিসমূহ সা সামগ্ৰী আছিলে সেই সামগ্ৰীসমূহ কুঁৱলি পৰি আছিলে গতিকে ক'ব পাৰি যে এই সমগ্ৰ ঘটনাৰ আঁৰত হয়তো কোনো দুষ্ট চক্ৰ প্ৰৱেশ কৰি প্ৰথমে গৃহৰ সা সামগ্ৰীসমূহ লুটপাত চলাইছিলে আৰু তাৰপিছত খোৱাপাতিত থকা অৱস্থাতে সম্ভৱতঃ এই ধৰণৰ ঘটনা সংঘটিত কৰিছিলে তাতকৈ অধিক এই ঘটনা ভয়ংকৰ হ'ব পাৰে তাৰ আঁৰত কিবা ভুল প্ৰিণ্ট আছিলে নেকি এই সকলোবোৰ ঘটনাই হয়তো আৰক্ষীৰ তদন্তই পোহৰলৈ আহিব সময় লক্ষণীয় হৈ ৰ'ব কিন্তু এই মুহূৰ্তত যিহেতুকে ঘটনা আৰক্ষীৰ প্ৰাথমিক তদন্তত আছে গতিকে এই মুহূৰ্তলৈকে তেখেতসকলৰ তদন্ত চলাই গৈ আছে আৰু তদন্তৰ অন্ততে আচলতে সকলো পোহৰলৈ আহিব ধন্যবাদ জনাইছোঁ বলেন ভট্টাচাৰ্য আৰু যিখিনি বিৱৰণী আপুনি আগবঢ়ালে যিকোনো লোকৰ গাৰ নোম সিঁয়ৰি উঠিব এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত দিন দুপৰতে এগৰাকী কিশোৰী হত্যা কৰা হ'ল আৰু এতিয়া সমগ্ৰ অঞ্চলজুৰি হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে আৰক্ষীয়ে তদন্ত আগবঢ়াই আছে সমগ্ৰ ঘটনাৰ তদন্ত যাতে ক্ষিপ্ৰ গতিত আগবাঢ়ে সেয়া সকলোৱে কামনা কৰিছে আৰু ইয়াৰ লগে লগে এতিয়া বাতৰি বিদায় লৈছো নমস্কাৰ সভাত অংশগ্ৰহণ কৰি জনস্বাস্থ্য বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে 169টা প্ৰকল্প বৰহমপুৰ অঞ্চলত ৰূপায়িত হ'ব বুলি জনায় প্ৰকল্প নিৰ্মাণত জড়িত ঠিকাদাৰসকলক আঁচনি ৰূপায়ণত যাতে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ নকৰে তাৰ বাবে সকিয়নীও প্ৰদান কৰা হয়
যে কোৱালিটিৰ লগত আমি কোনো কম্প্ৰমাইজ নকৰোঁ আৰু সেইকাৰণে আপোনালোকে এইটো